তিনিবিধ সামগ্ৰীৰে অতি সহজে বনাব পৰাকে আইচক্ৰীমৰ ৰেচিপি এটা শ্বেয়াৰ কৰিছোঁ। কোনো ধৰণৰ মোল্ড নাথাকিলেও গিলাচ বা ডিছপ'জেবল কাপত ইজিলি বনাব পাৰিব। আইচক্ৰীমৰ কাৰণে প্ৰথমতে আমাক লাগিব গাখীৰ। ইয়াতে মই 1 লিটাৰ আমুল গোল্ডৰ গাখীৰটো ব্যৱহাৰ কৰিছোঁ। যিকোনো ধৰণৰ গাখীৰ ল'লেই হ'ব। এতিয়া মই প্ৰথমতে গাখীৰখিনি এখন কেৰাহীলে বাকি লৈছোঁ আৰু অলপমান গাখীৰ প্ৰায় এবাটিমান গাখীৰ এক্সট্ৰাকে এনেকৈ ৰাখি দিছোঁ। এইখিনি গাখীৰ আমি পিছত ব্যৱহাৰ কৰিম আৰু বাকী গাখীৰখিনি ডাঠ হৈ অহালৈকে পগাই ল'ম, মানে 30% মান ডাঠ হোৱালৈকে গাখীৰখিনি পগাম। সাধাৰণতে বাহিৰৰ আইচক্ৰীম যেতিয়া আমি খাওঁ তেতিয়া তাতে এটা ক্ৰীমৰ দৰে টেষ্ট আৰু টেক্সচাৰ পোৱা যায়। সেই টেষ্টটো আহিবৰ কাৰণে ইয়াতে মই 12টামান কাজু ভালদৰে ধুই দুফালকৈ কৰি আধা ঘণ্টাৰ কাৰণে তিয়াই ৰাখিছিলোঁ। এতিয়া সেই কাজুখিনিত অকণমান গাখীৰ দি মিহিকৈ পেষ্ট এটা বনাই দিলোঁ। এইখিনি এতিয়া সেই গাখীৰৰ সৈতে এড কৰি দিম। এনেকৈ অলপমান গাখীৰৰ সৈতে ড্ৰাই ফ্ৰুটছ এনেকৈ যোগ কৰি দিলে আইচক্ৰীমৰ টেষ্ট আৰু টেক্সচাৰটো একেবাৰে ক্ৰীমৰ দৰে হয় আৰু বাহিৰৰ আইচক্ৰীম খোৱাৰ দৰে লাগে, মানে ঘৰতে বনোৱা বুলি ধৰিবই নোৱাৰি। এতিয়া সেইখিনি দিয়াৰ পাছত ভালকৈ এইখিনি ডাঠ হৈ অহালৈকে পগাই লৈছোঁ। বাকী থকা গাখীৰখিনিত ইয়াতে মই 2 চামুচ কাষ্টাৰ্ড পাউডাৰ দিছোঁ। কাষ্টাৰ্ড পাউডাৰ দিয়াটো সম্পূৰ্ণ অপশ্যনেল হয়। কাষ্টাৰ্ড পাউডাৰ একেবাৰে নিদিয়াকৈও বনাব পাৰে। মই আইচক্ৰীমখিনিত এটা কাষ্টাৰ্ডৰ ফ্লেভাৰ আহিবৰ কাৰণে ইয়াতে কাষ্টাৰ্ড পাউডাৰ দিলোঁ 2 চামুচ আৰু কাষ্টাৰ্ড পাউডাৰৰ সলনি ইয়াতে আপোনালোকে 2 চামুচ পাউডাৰ গাখীৰ বা 2 চামুচ কৰ্ণফ্ল'ৰ দিব পাৰে। এতিয়া কাষ্টাৰ্ড পাউডাৰখিনি দিয়াৰ পিছত এইখিনি সোনকালেই ডাঠ হৈ আহিছে। প্ৰায় 20 মিনিটমান সময় এইখিনি পগাই লোৱাৰ পিছত ইয়াতে মই 100 গ্ৰাম চেনি দিলোঁ, মানে আধা বাতিতকৈ অলপ বেছি হ'ব। লগতে 3টা ইলাচি বাকলি আঁতৰাই গুড়ি কৰি ইলাচিকেইটাও দি দিলোঁ। আকৌ ভালদৰে এইখিনি পগাই লৈছোঁ। প্ৰায় 35 মিনিটমান সময় লাগিলে এইখিনি পগাই লোৱা। আগতকৈ খুব ভালদৰে ডাঠ হৈ আহিছে আৰু এনেকৈ চেক কৰি চাব পাৰে। যেতিয়া ঠাণ্ডা হ'ব ইয়াৰ টেক্সচাৰটো আৰু অলপ ডাঠ হ'ব। এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু এইখিনি ভালকৈ ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিছোঁ। এতিয়া আইচক্ৰীমখিনি ছেট কৰিবৰ কাৰণে মই এনেকুৱা কুলফি মল্ড লৈছোঁ। লগতে 2টা গিলাচো ইয়াতে মই ব্যৱহাৰ কৰিম। গিলাচতো মই আপোনালোকক বনাই দেখুৱাই দিম। খুব সহজতে বনাব পাৰিব বা ডিছপ'জেবল কাপ বা গ্লাছো ইউজ কৰিব পাৰিব। টেষ্টটোতো একেই হ'ব, খালি ইয়াৰ শ্বেপটোহে বেলেগ হ'ব গিলাচত থোৱাৰ কাৰণে। এতিয়া এইখিনি ঠাণ্ডা হোৱাৰ পিছত মই মিক্সি জাৰটোলৈ নি আকৌ এবাৰ মিক্সিতে পিচি ল'লোঁ। তেতিয়া ইয়াৰ টেক্সচাৰটো মিহি হয়। গোটেইখিনি মই খুব লাহে লাহে কুলফি মল্ড আৰু গিলাচকেইটালৈ ভৰাই লৈছোঁ। এনেকৈ মাত্ৰ 3বিধ সামগ্ৰীৰে খুব সহজে বনাব পাৰি। গাখীৰ, চেনি আৰু যিকোনো এবিধ ড্ৰাই ফ্ৰুটছ ব্যৱহাৰ কৰিলেই হয়। কাষ্টাৰ্ড পাউডাৰ দিয়াটো সম্পূৰ্ণ অপশ্যনেল হয়। মই ইয়াতে কাষ্টাৰ্ডৰ যোনটো ফ্লেভাৰ সেইটো আহিবৰ কাৰণেহে ইয়াতে কাষ্টাৰ্ড পাউডাৰ ব্যৱহাৰ কৰিছোঁ। এতিয়া ভালকৈ গোটেইখিনি ভৰাই লোৱাৰ পিছত ইয়াতে মই ফইল পেপাৰে এনেকৈ চিল কৰি দিছোঁ। তেতিয়া বাহিৰৰ বতাহটো সোমাব নোৱাৰে, নহ'লে এইখিনি ছেট হ'বৰ কাৰণে বহুত বেছি সময়ো লাগিব আৰু ইয়াৰ গৈ টেষ্টটো ভাল নহ'বগৈ। ফইল পেপাৰৰ সলনি আপোনালোকে যিকোনো চাফা পেপাৰে তেনেকৈও এনেকৈ ভালকৈ মেৰিয়াই ল'ব। এয়া মই গোটেইখিনিতে ভালকৈ এনেকৈ ফইল পেপাৰখনে মেৰিয়াই লৈছোঁ। আইচক্ৰীমখিনি ছেট হ'বৰ কাৰণে এটলিষ্ট 8ৰ পৰা 10 ঘণ্টা ফ্ৰিজাৰত ৰাখিবই লাগিব, মানে যিটো ছেকশ্যনত বৰফ হয় সেইটোতে ৰাখিব লাগিব। মই ৰাতিপুৱা প্ৰায় 10টামান বজাত এইখিনি ফ্ৰিজাৰত ৰাখিছিলোঁ আৰু ৰাতি 7টা বজাত এইখিনি মই ডিমোল্ড কৰিছোঁ। গোটেইখিনি ভালদৰে এয়া ৰেডি হৈ গ'ল। এয়া মোৰ আইচক্ৰীমখিনি ৰেডি হৈ গ'ল আৰু আইচক্ৰীমখিনি উলিয়াবৰ কাৰণে এটা বেলেগ প্ৰচেছ আছে। সেইটো প্ৰচেছত কৰিলে খুব সহজতেই আইচক্ৰীমখিনি ডিমোল্ড কৰিব পাৰিব। ইয়াতে মই গোটেইকেইটা আইচক্ৰীম ডিমোল্ড কৰা নাই। কুলফি মল্ডটোত বনোৱা 4টা আৰু গিলাচটোৰ পৰা এটাহে মই ডিমোল্ড কৰিছোঁ। বাকীকেইটা নেক্সট দিনাৰ খাবৰ কাৰণে ৰাখি দিলোঁ আৰু এনেকৈ কাপত অলপমান পানী লৈ 30 পৰা 40 ছেকেণ্ডৰ কাৰণে এনেকৈ ডিপ কৰিছিলোঁ আৰু এয়া চাওক খুব সহজতেই এনেকৈ এৰাই আহে। বেছি সময়ৰ কাৰণে ডিপ নকৰিব, নহ'লে খুব সোনকালে ইহঁতি মেল্ট হৈ যায়। একেদৰে মই গোটেইকেইটা ডিমোল্ড কৰি ল'লোঁ আৰু এইটো হৈছে গিলাচত বনোৱাটো। সৰু সৰু পিছত কাটি লৈও খাব পাৰে। ওপৰত অকণমান পিস্তা দি সজাই দিলোঁ আৰু ৰেচিপিটো চোৱাৰ কাৰণে ধন্যবাদ।